কারণে বিয়া বহাই পুরা অল টোটাল আমার বন্ধ হয়ে আছে, একেবারে একদম পুরো বন্ধ হয়ে আছে। এটা আমি আমার কোনো রাস্তা নিয়ে ইয়ার পরে মানুষ বহুত সুসাইড হয়ে গেল, আর মানুষের ইয়ার পরে সব মানুষ গুছি গেল, আর কোন কোন গুছি গেল আমি মানুষে মানুষ নাই, এক সপ্তাহ ধরে 10 দিন হলে এটা মানে যাত্রাই করা নাই, দোকানত যাত্রাই হওয়া নাই। तो यहाँ पर दिन प्रतिदिन बहुत मजबूरी हो रहा है सर, बीमार हो रहा है सर, कोई सुसाइड कर रहा है सर, कोई घर बार बिक्री करके भी जा रहा है सर। একালৰ বৃন্দাবন একালত পৰে চন, তাৰে এটা উদাহৰণ হৈ পৰিছে বাক্সা জিলাৰ তামোলপুৰৰ দৰঙা মেলা অঞ্চল। ভাৰত ভূটান সীমান্তৰ দৰঙা মেলাৰ চুবুৰীয়া ৰাষ্ট্ৰ ভূটানৰ চামদ্ৰুক জংখাৰৰ সৈতে ব্যৱসায়ৰ ক্ষেত্ৰত আছিল সুন্দৰ যোগাযোগ, ফলত সীমান্তৱৰ্তী ঠাইখন হৈ পৰিছিল ব্যৱসায় বাণিজ্যৰ এক প্ৰাণকেন্দ্ৰস্বৰূপ। কিন্তু 2020 চনৰ পৰা ভূটানৰ অন্য ঠাইৰ লগতে সীমান্তৰ চামদ্ৰুক জংখাৰত সম্পূৰ্ণ লকডাউন ঘোষণা কৰি অনিৰ্দিষ্টকাললৈ প্ৰৱেশ পথ বন্ধ কৰি দিয়ে, ফলত স্তব্ধ হৈ পৰিল অসমৰ দৰঙা মেলা অঞ্চল, স্তব্ধ হৈ পৰিল দৰঙা মেলাৰ ব্যৱসায় বাণিজ্য। আমাৰ ভূটানটো বন্ধ আছে, এতিয়াতো দোকানটো বন্ধই থাকবো, এতিয়া আমাৰ ভূটানটো খোলা থাকলে সেই দোকানটো খোলা থাকবো, এতিয়া ভূটানৰ মানুহ আহিবাৰ নেদে, ক'ৰ পৰা দোকানটো খোলা থাকবো, আৰু বিচাৰ কিনি আমাৰ ভূটানৰ পৰা মানুহৰ লগত আহিলেহে বেচানি হয়, নহ'লেতো নহয়। আমাৰতো এইটো আৰু মৰা নিচিনা কৰি আছে, লকডাউন হৈ আছে, এতিয়া আমি এতিয়া নবানা আৰু পৰি আছোঁ, আৰু কি কৰিম, আৰু উপায় নাই। कोविड जो पैंडेमिक जो आया था पिछले साल, उस समय से हम लोग को भी लॉकडाउन मिला था, उस समय भूटान बॉर्डर भी हम लोग का लॉकडाउन हो गया, गेट बंद हो गया, और अभी यहाँ पर लॉकडाउन तो खुल ही गया मैक्सिमम जगह पे, हमारा जो बॉर्डर है भूटान बॉर्डर वो अभी तक गेट खुला नहीं है मतलब, और यहाँ पर आपका 1500 का दुकान आसपास में है दुकान यहाँ पर, और सभी दुकान बंद है, व्यापार ठप हो गया है, और काफ़ी 60 से 70 आदमी यहाँ से प्लान कर चुका है, बाहर जा चुके हैं काम करने के लिए अपने रोजगार के लिए। तो अभी हम लोग यही बोलेंगे कि स्टेट गवर्नमेंट और सेंट्रल गवर्नमेंट से अपील करते हैं कि आप लोग कुछ यहाँ पे करवाइए, बॉर्डर में जो भी लोग हैं यहाँ पर काफ़ी लोग प्रॉब्लम फेस कर रहे हैं यहाँ पर, तो आप फोन जितना जल्द हो गेट खुले, बिजनेस फिर से स्टार्ट हो हमारा यहाँ पर। दरंगा मेला अंचल बहु लोग भूटान सामद्रुक जंखारो विभिन्न काम करमहीन, ইতিমধ্যে হতাশ হৈ একাধিক লোকে আত্মহত্যা কৰাৰো ঘটনা ঘটিছে অঞ্চলটোত। অঞ্চলটোৰ বহু যুৱক যুৱতীয়ে এতিয়া ভাৰতৰ অন্য ৰাজ্যলৈ কামৰ সন্ধানত ফাপলি মেলিবলগীয়া হৈছে। এনেদৰেই এতিয়া অঞ্চলটোৰ বহু লোকৰ পানীত হাঁহ নচৰা অৱস্থা হৈছে। ব্যুৰো ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।